হেল্ল গাইজ, মই অন্যতা বিদুলা আপোনালোকক স্বাগতম জানাইছোঁ। আৰু আজি আছে মাঘ বিহু, আমি এতিয়া বজাৰ চজাৰ কৰিব যাওঁ লগত এইকেইটা। বলক ভিডিঅ'টো আৰু আমি এতিয়া বজাৰ কৰিব আহি আছোঁ। তো হেল্ল' গাইজ, আমি ব্ৰইলাৰ চইলাৰ লৈ ল'লোঁ, ব্ৰইলাৰ 6 কেজি ল'লোঁ, এনেকৈ ইমান 800 কিমান টকা হৈছে। তো আমি ইয়াতে পেণ্ডেলটো বনাম আৰু আমাৰ লগত এইকেইটাই আছে অকল। গাইজ, আমাৰ পেণ্ডেল চেণ্ডেল বনোৱা হৈ গ'ল আৰু অকল আমি মানুহ মানে অকল আমি 5টা আছোঁ। বক্সত বৰলা গ'লোঁ, আমাৰ গাঁৱতো গ'লোঁ, নেপালোঁ, এতিয়া আমি মহৰিকৈ আহি আছোঁ, চলি আহিছিলোঁ। কিবা যদি মানে গাঁৱত গাঁৱতো পাম বুলি আমি গাঁৱত মানে গৈছিলোঁ, এতিয়া পাম নাই। তো গাইজ, এইখনে হৈছে মহৰিকৈ খেলপথাৰ। তো গাইজ, আমাৰ ইয়াত ডিম গুচাই আছে, ডিম গুচাই হৈ গ'ল, তাৰপৰা আমি এতিয়া খামগৈ। তো গাইজ, আমাৰ ডিম খাবলৈ হৈ গ'ল, ই আকৌ পিটিকি খাইছে। বলক আমি ডিম এটা খাই দিওঁ আৰু। তো গাইজ, আমি এতিয়া খাম, এয়া ভাত চাত আমি পিছত খাম, মানে এতিয়া আমি ভাজি লৈ ইয়াকে খাই লওঁ। তো গাইজ, চবেই খাই খাই খাব নোৱাৰিলেগৈ আৰু, আমি দুটাই খাই আছোঁ, ই খাই আছোঁ আৰু মই, খাই অলপ খাই পেনে থলোঁ আৰু, কোনে খাব পাৰিব এইগাল। তো গাইজ, ৰাতিপুৱা ঠাণ্ডাত কফি কপি গা ধুই জ্বলাই দিলোঁ আৰু মেজিটো।